So hello everyone, welcome back to the channel. So আজি আমাৰ যোনটো হিৰো প্ৰডাক্টটো হ'ল হেতু হৈছে আমাৰ ফৰএভাৰ ব্ৰিংৰাজ হেয়াৰ অইল ফৰএভাৰ ব্ৰিংৰাজ হেয়াৰ ফল কন্ট্ৰোল অইল যদি আপুনি এনেকুৱা এজন মানুহ হয় মেল হ'ব বা ফিমেলো হ'ব পাৰে হেয়াৰ ফল ভালেইখিনি আপোনাৰ হৈ আছে তেতিয়াহ'লে আপোনাৰ সবতছে বেষ্ট সময় এইটোৱে যে চুলি সৰাটো যেন ৰখাওক ঠিক আছে নহ'লে বহুত বেয়া অৱস্থা হ'ব আগত গৈ কিনে ঠিক আছে সো আহক এইবাৰ ইয়াত থকা আমাৰ কি ইনগ্ৰেডিয়েন্টছ আছে ফৰএভাৰ ব্ৰিংৰাজ যোনটো হেয়াৰ ফল কন্ট্ৰোল অইল ইয়াৰ ভিতৰত কি ইম্পৰ্টেণ্ট মই তিনিটা চাৰিটা মেইন ইম্পৰ্টেণ্ট ইনগ্ৰেডিয়েন্টছৰ কথা ক'ম বাকিটো আপুনি চাব পাৰে নিজে ইয়াত বহুত লিখা আছে ফাৰ্ষ্ট এইটো আপোনাৰ হেয়াৰক কি কৰে নাৰিছ কৰে ছেকেণ্ড এইটো আপোনাক হেয়াৰৰ কি কৰে ৰিজুভিনেট কৰে 3 নম্বৰ হৈছে কি আপোনাৰ হেয়াৰ ফলিকলছৰ যোনটো ষ্ট্ৰেংথ থাকে সেই ষ্ট্ৰেংথটো বঢ়ায় এইটো একেবাৰে এটা পাৱাৰফুল ষ্ট্ৰেংথেনিং অইল বুলিও কয় ঠিক আছে ইয়াৰ মেইন ইনগ্ৰেডিয়েন্টছ কি আছে ব্ৰিংৰাজ আছে এল'ভেৰা জেল আছে যোনটো বাৰ্বাডেন্সিছ মিলাৰ হয় নিম আছে টি আছে তাৰপিছত ট্ৰি অইল আছে আমলা আছে আৰু গ্ৰেপ চিপ মাৰ্কেটৰ বাকী যিমান অইল আছে সেইটোতকৈ এইটো কিয় বেছি ইম্পৰ্টেণ্ট প্ৰথম কথা হৈছে এইটো ছালফেট ফ্ৰী হয় ঠিক আছে এইটো আপোনাৰ IFRA এপ্ৰুভড হয় আৰু পেৰাবিন ফ্ৰী হয় ঠিক আছে তো সকলোতকৈ ডাঙৰ কথা এইটোৱে হ'ল যে আমাৰ যোনটো ইণ্ডিয়ান হেয়াৰটো বেলেগ দেশৰ তুলনাত অলপমান হাৰ্ড হয় ঠিক আছে আৰু এইটো অইলে আপোনাৰ কি কৰিব আপোনাৰ হেয়াৰৰ যোনটো টেক্সচাৰ হয় সেইটো হিচাপে বনোৱা হৈছে এইটো আপোনাৰ মিনাৰেল ফ্ৰী অইল বুলিও কয় মিনাৰেল ফ্ৰী অইল হয় ঠিক আছে কিন্তু ফৰএভাৰ এইটো একদমেই আপোনাক নেচাৰেল ৰাখিছে ঠিক আছে এইটো আপোনাৰ ক্ৰুৱেল্টি ফ্ৰীও হয় মানে কোনো পশু যিমান আছে সেইবোৰৰ ওপৰত টেষ্টিং কৰা হোৱা নাই ঠিক আছে মই নিজৰ পাৰ্চনেল ৰিভিউ যদি ক'ব খোজোঁ এইটো মই আপোনাৰ অলমষ্ট এমাহ দুমাহ ধৰি মই ইউজ কৰি আছোঁ আৰু বহুত ধুনীয়া ৰিজাল্টছ পাইছোঁ মই ইয়াত ডেণ্ড্ৰাফো বহুত কমি গৈছে খুজতি কমি গৈছে আৰু একো এনেকুৱা ইচিং টাইপৰ কোনো এটা বস্তু নাই আগতে মই বিভিন্ন অইল ইউজ কৰিছোঁ বাট ইয়াৰ নিচিনা মই একদম ইফেক্টিভ পোৱা নাই ঠিক আছে চ' বহুত বেষ্ট ঠিক আছে ইয়াৰ মেজিকেল ফিচাৰ্ছ বুলি আপুনি ক'ব পাৰে যদি আপুনি এবাৰ এইটো লগায় 1-2 ঘণ্টাৰ পাছত ৱাছ কৰি দিয়ে তেতিয়া আপোনাৰ হেয়াৰৰ যোনটো শ্বাইন হয় 39% আপোনাৰ বাঢ়ি যাব হেয়াৰৰ ছফ্টনেছ 32 পৰ্যন্ত আপোনাৰ ইনক্ৰিজ হৈ যাব তো সকলোকে ডাঙৰ কথা এইটোৱে যদি আপুনি 14 দিন এই হেয়াৰ ফল কণ্ট্ৰোল অইলটো যদি আপুনি ইউজ কৰে ব্ৰিংৰাজ ঠিক আছে তাত 94% আপোনাৰ হেয়াৰ ফল ৰিডাকশ্যন কমি যাব আৰু যদি 28 দিন ইউজ কৰে তেতিয়াহ'লে আপোনাৰ 99% হেয়াৰ ফল আপোনাৰ ষ্টপ হৈ যাব একদমেই খতম এইটো আপোনাৰ 100 ml এটা প্ৰডাক্ট হয় ইয়াৰ MRP আপোনাৰ কাৰেণ্টলি চলি আছে 1156 যদি আপুনি হেয়াৰ ফল ট্ৰিট যদি নকৰে তেতিয়াহ'লে আপোনাৰ যোনটো হেয়াৰৰ ট্ৰেন্সপ্লেণ্ট কৰাবই লাগিব এটা সময় ঠিক আছে সেইকাৰণে কৈছোঁ যে আপোনাৰ হেয়াৰ ট্ৰেন্সপ্লেণ্ট কৰাৰ আগত সেইটো বহুত খৰচা হয় আপুনি জানে তাৰ সেইটোত কৰাত কৰি আপুনি এইটো ইউজ কৰিব পাৰে আৰু ফেমিলিকো আপুনি কৰাব পাৰে এমেজিং ৰিজাল্টছ পাব আপুনি মই সঁচা কথা কৈছোঁ যদি আপোনাক এইটো প্ৰডাক্ট লাগে তেতিয়াহ'লে মোৰ আপুনি হোৱাটছএপ নম্বৰত মেছেজ কৰিব পাৰে ঠিক আছে আৰু তেতিয়ালৈ আপুনি আৰু যদি কাৰোবাক শ্বেয়াৰ কৰিব পাৰে এই ভিডিঅ'টো আপোনাৰ যদি ভাল লাগিছে লাইক কৰক এনেধৰণৰ আপোনাৰ ফৰএভাৰ আপোনাৰ প্ৰডাক্টছ ৰিভিউৰ বাবে এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক তেতিয়ালৈ আশা কৰিছোঁ আৰু নেক্সট আনটো ভিডিঅ'লৈ লগ পাম টেক কেয়াৰ বাই